कितने वादे दिए तेरी आज सताए रात राय तेरी आज सताए रात राय বহুত দিনৰ পৰা মানে কমেণ্ট দি আছিলে আহোজাৰ 510 চাউণ্ড টেষ্ট লাগে চাউণ্ড টেষ্ট লাগে। তো গাইজ আজি চাউণ্ড টেষ্ট শুনাইছোঁ আপোনালোকক। তো গাইজ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক, পূৰা আজি চাউণ্ড টেষ্ট শুনাই আছোঁ। আৰু এইটো ইফালে চাব পাৰে নতুন এম্প্লিফায়াৰ গাইজ, ইয়াৰো মানে ৰিভিউ দিম, মানে কেনেকুৱা হয় মেচিনটো, কিমান হিট হয়, মানে কেনেকুৱা হয় এইটো মেচিনে এইটো লুট ল'ব পাৰে নে নাই সেইটোকো কৰিম আপোনালোকক। তো গাইজ এইটো আহোজাৰ UBA-500W পাৱাৰ এম্প্লিফায়াৰ চাই লওক আপোনালোকে। আৰু এইটো মাত্ৰ লৈছে মোৰ 23,000, আৰু এইটো আহোজাৰ 510 গাইজ বক্স। তো এইটো এতিয়া চাউণ্ড টেষ্ট কৰিম আপোনালোকক শুনাই আছোঁ। তো গাইজ এতিয়া মই শুনাই আছোঁ আপোনালোকক, তো চাই থাকক গাইজ ভিডিঅ'টো। হাই গাইজ, গুড মৰ্ণিং, কি খবৰ আপোনালোকক, ৱেলকাম বেক টু মাই ইউটিউব চেনেল হপাল ব্লগছ। তো গাইজ মানে বহুত দিনৰ পৰা ভিডিঅ' বনালোঁ আৰু বছৰ নতুন বছৰৰ নতুন ভিডিঅ' মানে ফাৰ্ষ্ট ভিডিঅ' এইটো গাইজ। সকলোকে মোৰ ফালৰ পৰা হেপ্পী নিউ ইয়াৰ, সকলোৰে নতুন বছৰটো ভালে ভালে যাক। আৰু লগতে বিহু আহিছে, তো বিহুৰ আগতীয়াকৈ মানে এডভান্স ভোগালী বিহুৰ শুভেচ্ছা দিলোঁ সকলোকে অসমবাসীক। তো লগতে এতিয়া মই আপোনালোকক দেখাম আজি নতুন মেম্বাৰ, মানে মই লৈ আহিছোঁ এটা নতুন মেম্বাৰ, মানে এইটো বক্স বজাবৰ কাৰণে এটা নতুন মেচিন লৈ আহিছিলোঁ। আগতে মই 700 ইউজ কৰি আছিলোঁ ইয়াৰ লগতে। তো 700 ইউজ কৰিলে কি হয়, মানে যদি মই বেলেগৰ হাতত দুদিন এৰি দিয়া হয় তেতিয়াহ'লে মানে অভাৰলোডত মানে কাটা যোৱা চান্স থাকে, আৰু মোৰ কাটা গৈছে আগতে। আৰু সেইকাৰণে মই মানে নতুন এটা মেচিন লৈ আহিলোঁ এইটো বক্স বজাবৰ কাৰণে। চ' ৱাটৰ মই দেখাম আপোনালোকক, ইয়াত আছে নতুন এটা মেচিন, আৰু মই সেই মেচিনটো অলপ পিছত আনবক্সিং কৰিম। আৰু লগতে আজি আহোজাৰ 510ত চাউণ্ড টেষ্ট কৰিম, শুনাম আপোনালোকক তো কেনেকুৱা হয় আপোনালোকে ক'ব। তো মই এতিয়া অলপ পিছত মানে এইটো মেচিনটো আনবক্সিং কৰিম, মানে মই দোকানত অলপ খুলি চাই আনিছিলোঁ, সেইটো ক্লিপটো মই দেখাই দিম আপোনালোকক। মানে যাওঁতে মই ভিডিঅ' নবনালোঁ, আহোঁতেও মই ভিডিঅ' নবনালোঁ, আৰু দোকানতো মই ভিডিঅ' বনোৱা নহ'ল। মানে সন্ধিয়াকৈ গৈছিলোঁ, মানে হঠাৎ গৈছোঁ, মেচিন ল'ব যোৱা নাছিলোঁ, মই চাবহে গৈছিলোঁ। কিন্তু চাব যাই পেলাই মানে দামটো অলপ কমত পায়, কম মানে কি মই ভবা নাছিলোঁ যে আহোজাটো মানে ইমানত পাম বুলি। মই বেলেগ কোম্পানী ল'ব গৈছিলোঁ, মানে ষ্টেঞ্জাৰো ল'ব গৈছিলোঁ, কিন্তু ষ্টেঞ্জাৰ নাই তাতে। তো নোহোৱাৰ কাৰণে মানে এইটো লৈ আহিলোঁ। আপোনালোকে ঘৰত গৈ দেখাব পাৰে এতিয়া, মানে ইয়াক আনবক্সিং কৰিম আৰু চাই যাম, মানে মেচিনটো টেষ্ট কৰি লৈ যাম আমি। কিমান আর এমএক্স পাওয়ার, কিমান কি কি ছিল, তো আপোনালোকে গম পাব যে আহোজা ভাল নে ষ্টেঞ্জাৰো ভাল। তো আপোনালোকে যোনে যোনে ইউজ কৰিছে আপোনালোকে কমেণ্ট কৰি দিব আহোজা ভাল নে ষ্টেঞ্জাৰো ভাল। সেইকাৰণে মই অৰিজিনেল মানে আহোজাৰ মেচিনে লৈ আহিছোঁ, যাতে মোৰ মানে বহুত ভালে থাকে মেচিনটো, যাতে মই পিছত মই ৰিচেল ভিলুও পাওঁ এনেকুৱা ধৰণৰ মানে আহোজা লৈ আহিলোঁ। তো মই এতিয়া মানে ইয়াক আনবক্সিং কৰিম, আৰু লগতে চাউণ্ড টেষ্ট কৰিও শুনা আপোনালোকক। তো আপোনালোকে চাই থাকক গাইজ, আনবক্সিং কৰি আছোঁ এতিয়া, চাই থাকক। তো গাইজ এতিয়া এইটো আনবক্সিং কৰিম, আৰু এইটো হ'ল আহোজাৰ 500W মেচিন, মানে নতুন এম্প্লিফায়াৰ লৈ আহিছোঁ এইটো মই। আৰু এতিয়া মই আনবক্সিং কৰিম আৰু আপোনালোককো দেখাম, আৰু আপোনালোকে কমেণ্ট কৰি দিব মানে কোনে কোনে এইটো মেচিন মানে ইউজ কৰিছে, ভাল হয়নে নহয়, ইয়াৰ কোৱালিটিটো মানে ইয়াৰ পাৰফৰ্মেঞ্চ কেনেকুৱা আপোনালোকে কমেণ্ট কৰি দিব। আৰু মই এইটো মানে আহোজাৰ 510ৰ লগত বজাম বুলি লৈ আহিছোঁ, 510ৰ লগত মানে বজাম এইটো। আৰু আপোনালোকে যদি ইউজ কৰি আছে মানে কমেণ্ট কৰি জনাই দিব এইটো মানে কোৱালিটিটো কেনেকুৱা হয়, মানে পাৰফেক্ট হয়নে নহয়, মানে চাউণ্ড ঠিলে নে নিঠিলে, 500W লগত মিলে নে নিমিলে, আপোনালোকে কমেণ্ট কৰি দিব গাইজ। তো এতিয়া মই ইয়াক আনবক্সিং কৰিম আৰু আপোনালোককো দেখাম। আৰু আপোনালোকে হয়তো ভাবিব পাৰে মানে চাউণ্ডৰ বিষয়ে মই বহুত জানো, কিন্তু মই অলপো চাউণ্ডৰ বিষয়ে একদম নাই, মানে জিৰ' নলেজ, মানে একোৱেই নলেজ নাই। এইটো বস্তু মানে মোৰ বহুত চখ আছিল সৰুৰ পৰাই, মানে চাউণ্ড লম বা মানে কি আৰু গানৰ প্ৰতি মানে বহুত চখ। তো মানে এতিয়া মোৰ মানে চখটো পূৰণ কৰি আছোঁ, ইয়াত মানে লাভ চাভ মই একো বিচৰা নাই, আৰু মানে লৈ আছোঁ আৰু এতিয়ালৈকে দেখা পাইছোঁ ঘৰতে আছে বক্স, কোনো ভাড়া চাড়া ইমান নাযায়, কিন্তু মোৰ এইটো বস্তু মানে চখ, সেইকাৰণে মই লৈ আছোঁ। আৰু আপোনালোককো দেখাম আৰু আগতো লৈ থাকিম, হয়তো বিহুৰ পিছতে মই লওঁ একযোৰা ল'ম 810 আহোজাৰ, তো নহ'লে বিহুৰ আগত ল'ম, নহ'লে বিহুৰ পিছত ল'ম 810 মানে আহোজাৰ ল'ম। তো আপোনালোকে দেখা পাব গাইজ। তো এতিয়া এইটো মই আনবক্সিং কৰিম আৰু এতিয়া মই আপোনালোকক দেখাম আৰু কোনে কোনে মানে 500 মেচিনটো আপোনালোকে ইউজ কৰিছে
তো কমেন্ট কৰিব মানে মই প্ৰথমতে লম লেভেলছ চেঞ্জাৰৰ কমতে পাই বুলি তো কিন্তু পিছত ভাবিলো আহুজা ললো ভাল ভাল কোম্পানীৰ ভাল বস্তু বুলি মই এটো লৈ লো গাইছ তো মই কি মই ইয়াক মানে আনবক্সিং কৰিম আৰু আপোনালোকক দেখাম তো আপোনালোকে চাৰিব গাইছ মেক্সিমাম পাৱাৰ দিছে 650 তো চাই লওক আপোনালোকে তো ইয়াত মানে বহুত কিবা কিবি আছে 500 ৱাট আৰএমএক্স পাৱাৰ ইয়াত আছে মেক্সিমাম পাৱাৰ পুৰা 650 দিছে তো তাৰপিছত 475 ৱাট আৰএমএক্স এইবিলাক কিবা কিবি 5% কিবা কিবি এনেকৈ দিছে মানে 750 বা 800 লৈকে ই ধুনীয়াকৈ ঠিলাব গাইছ তো এতিয়া আমি ইয়াক ওলাম ইয়াৰ পৰা তাৰপিছত মানে অলপ বেলেগত লৈ যাম তাৰপিছত তাতে আমি চাউণ্ড টেষ্ট কৰিম তো এইখন আপোনালোকে ভালদৰে চাই লওক গাইছ মেনুখন তো দেখা পাইছেনে নাই আপোনালোকে নাজানো তো ভালদৰে চাই লওক মানে এইবিলাকৰ বিষয়ে মই একদম একোৱেই নাজানো কিন্তু এইটো জানো যে 650 আৰএমএক্স পাৱাৰ মেক্সিমাম কিন্তু 750 বা 800 মান ঠিলাবই আহুজাৰ মানে দিয়াতকৈ অলপ বেছিকৈ ঠিলে সেইকাৰণে মই আহুজাৰ লৈ আহিছোঁ আৰু এইখন চাব পাৰে আপোনালোকক দেখালোঁ মেনুখন তো আপোনালোকে হয়তো জানেই বহুতে 500 ৱাট মেচিনটো চলাই আছে চাগে বহুতে কিন্তু হ'লেও মই আপোনালোকক দেখালোঁ আৰু দুটা ফিউজ আহে চাই লওক আপোনালোকে এইটো এটা দুটা ফিউজ আহে তো এইটো হ'ল মেচিনটো আৰু এতিয়া মই আপোনালোকক দেখাই আছোঁ গাইছ ধুনীয়া কৰি ইয়াক ওলাম তো চাৰে গৈ গাইছ দেখাই আছোঁ তো গাইছ এতিয়া ইয়াৰ পৰা মানে ইয়াক ওলাই আছোঁ মেচিনটো তো গাইছ মানে মেচিনটো বাহিৰত ওলাই আনিলোঁ আৰু এতিয়া মানে ধুনীয়াকৈ দেখাম তো ফ্ৰণ্ট ফালেও দেখাম বেক চাইডেও দেখাম কেনেকুৱা হয় তো এতিয়া আপোনালোকে ধুনীয়াকৈ চাৰিওকো মই দেখাই আছোঁ তাৰপিছত মই আহুজাৰ 510টো চাউণ্ড টেষ্ট কৰিম আৰু ওপৰত নকৰোঁ আজি অলপ বেলেগত লৈ যাম মানে অলপ ফ্ৰীকৈ চাউণ্ড টেষ্ট কৰিম অলপ দীঘলকৈ কৰিম মানে অলপ গান এটা ফুল গান এটা বজাম তো আপোনালোকক দেখাম ধুনীয়া কৰি তো গাইছ এতিয়া মই আপোনালোকক এম্পলিফায়াৰটো দেখাই আছোঁ তো চাই লওক আপোনালোকে এইটো হ'ল মানে এম্পলিফায়াৰ আহুজা 500 ৱাটৰ এইটো হ'ল এম্পলিফায়াৰ চাই লওক আপোনালোকে UBA 500 ৱাট এইটো এম্পলিফায়াৰ আহুজাৰ 510 কেইটা বজাবৰ কাৰণে লৈ আহিছোঁ আৰু মই এতিয়া আপোনালোকক দেখাই আছোঁ মেচিনটো ভাল কৰি তো চাই লওক গাইছ ধুনীয়া কৰি তো এইটো হ'ল আহুজাৰ 500 তো চাই লওক গাইছ এইটো UBA 500 ৱাট এইটো মানে পাৱাৰ এম্পলিফায়াৰ আহুজাৰ তো এইটো ৰিষ্টাৰ্ট এইটো পাৱাৰ বটন তো এইটো মিউজিক মানে কি আৰু বেছি হেৰি নাই ইয়াতে চাওক আপোনালোকে মাইক্ৰ'ফোনৰ মাত্ৰ মাইক্ৰ'ফোনৰ কেইটা নাই পেন ড্ৰাইভৰ নাই অন অফ এইটো তো গাইজ বেছি একো নাই এইফালে চাই লওক আপোনালোকে মাইক্ৰ'ফোন ভৰোৱা একো নাই জেকপিন নাই বাছ চিম্পুল মেচিনটো সেইকাৰণে অলপ দামটো মানে কম বেছি কমো নহয় মানে সেইটোতকৈ যিটো মানে পেন ড্ৰাইভ থাকে কৰ্ডলেছ কিবা কিবি ভৰাই থাকে 3000 বেছি পৰি যায় 2000 বেছি পৰি যায় আৰু এইটো মোৰ মাত্ৰ পৰিছে 23000 টকা গাইজ তো এইটো মেচিনটো চাই লওক আপোনালোকে ধুনীয়া কৰি যদি কাৰোবাক লাগে ল'ব পাৰে এইটো হ'ল ৰিষ্টাৰ্ট এইবিলাক কিবা কিবি মিউজিক অক্স কৰ্ড কিবা কিবি ভৰোৱা এইটো মাষ্টাৰ চাউণ্ড মানে বেলেগ বেলেগ নাই দুটাৰ কিছুমানে দুটা দুটা মেচিন থাকে তো মানে দুটা দুটা ভলিউম বাটন থাকে এইটোত এটাই আছে চাই লওক আপোনালোকে আৰু এইটো হ'ল এইবিলাক চাব পাৰে এইটো বেচ কিবা কিবি ল' হাই কিবা কিবি এনেকৈ আছে হাই মিড কিবা কিবি তো মই এতিয়া আপোনালোকক দেখাই আছোঁ তো গাইছ এইটো হ'ল বেক চাইডৰ পৰা চাই লওক আপোনালোকে ধুনীয়া কৰি এইটো হ'ল বেক চাইডৰ পৰা আৰু এইটো কমন 248 তো চাই লওক আপোনালোকে এইটো মাইক অক্স কিবা কিবি আছে লাইন আউট লাইন ইন আছে ইয়াতে তো চাই লওক আৰু এইটো হ'ল ইয়াৰ নম্বৰ চিৰিয়েলি নম্বৰ আৰু আহুজা পিছফালেও আছে এইটো চাই লওক তো গাইছ মই আপোনালোকক এম্পলিফায়াৰটো দেখালোঁ তো আপোনালোকে কেনেকুৱা লাগিছে এম্পলিফায়াৰটো প্লিজ কমেণ্ট কৰি জনাই দিব তো UBA আহুজা 5 ৱাটৰ এইটো এম্পলিফায়াৰ পাৱাৰ এম্পলিফায়াৰ তো মই এতিয়া আপোনালোকক মানে এম্পলিফায়াৰ দেখুওৱা হৈ গ'ল তো এতিয়া মই আপোনালোকক চাউণ্ড টেষ্ট কৰি শুনাম তো আপোনালোকে চাৰে গৈ গাইছ মই দেখাই আছোঁ পুৰা চাউণ্ড টেষ্ট শুনাই তো চাৰে গৈ গাইছ তো গাইছ মই বাহিৰত চাউণ্ড টেষ্ট কৰিব নিম বুলি ভাবিছিলোঁ কিন্তু মানে বাহিৰত নিব নোৱাৰিলোঁ কাৰণ নিব নোৱাৰাৰ কাৰণ হ'ল মানে মানে নিবৰ কাৰণে একো সুবিধা নাছিল সেইকাৰণে মানে নিব নোৱাৰিলোঁ আৰু এতিয়া মানে ঘৰতে মানে চাউণ্ড টেষ্টটো কৰিম আৰু মানে পুৰা ৰেডি কৰি লৈছোঁ এইটো ছেটআপটো আহুজাৰ 510 বক্স আৰু এইটো হ'ল আহুজাৰ 500 UBA 500 ৱাটৰ এইটো পাৱাৰ এম্পলিফায়াৰ চাই লওক আপোনালোকে আৰু এইটো মাইক এটা লগাব পাৰে মানে মাইক্ৰ'ফোন এটা তাৰপিছত অক্স 1 কৰ্ডৰ এইটো তাৰপিছত এইটো মাষ্টাৰ চাউণ্ড চাই লওক গাইছ তাৰপিছত এইটো বেছ ল' মিড মিড হাই মিড আৰু এইটো এইটো মানে কি কিহত হয় এইটো চাগে অলপমান মানে চাউণ্ডটো মিলোৱা কিবা এনেকুৱা চাগে এইটো তাৰপিছত এইটো অন অফ মানে এইটো যদি অফ কৰা যায়
এটো কাম নকৰে আৰু এটো যদি অন কৰি দিও এইটা মানে সুইচ বাটন কেটা কাম কৰে আৰু মই বেক সাইডে দেখাইছো মই আৰু কোড কোড ফিটিং কৰিছো এটো মই দেখাইছো গাইস তো গাইস চাইলক আপোনালোকে এটো কমনত লগাইছো দুটা আৰু ফোর ওমত লগাইছো দুটা মানে এটা বক্স এটো আৰু এটা বক্স এটো তাৰ পিছত ইয়াতে মানে লগালো ইয়াতে অক্স মাইক্রো মাইক এটা অক্সৰ লগাম ইটা ইয়াতে তাৰ পিছত এটো মাইক আছে গাইস এটো লাইন ইন লাইন আউট হৰি ব্লক কিবা কিবি আছে তো এটো ইয়া হুজার চাইলক আপোনালোকে এটো সিরিয়াল নম্বৰ গাইস এটা সিরিয়াল নম্বর হয় ইয়ারে তারপর ইয়াতো লিখা আছে তো ইয়ার মানে ভিতরটো ট্রান্সফর্মারটো এইবিলাক এনেকুৱা নম্বরবিলাক লিখা থাকে অরিজিনাল ব্লকত তো এইবিলাক মই আর আপনার খুলি খুলি দেখা না থাকো গাইস তো গাইস এতিয়া এটো মই ইয়াতে লগাম এটা ইয়াত লগালো আর ইয়াত এটো লগাম তো গাইস হয়ে গেল ফিটিং করা এতিয়া আর ইয়াতে এতিয়া সুইচ দিম তো এতিয়া গাইস পাওয়ার দিম ইয়াত তো আপনার মই দেখাই আছো কৃষ্ণ বিশ্বকর্মা তো গাইস চালক পাওয়ার পাই গল আর একদম লগে লগে কুলিন সাউ গাইস পুরো ফ্যান চলি গল আপনাদের ফ্যানের সাউন্ড শুনেছে আর পিছফালে সাইকে ফ্যানটো আছে মই শুনাই আছো দেখাই আছো আপনার তো গাইস ইয়াত আছে ফ্যানটো চাইলক পুরা মানে হাওয়া আহি যায় চাইলক আপনাদের পুরো ঠান্ডা ঠান্ডা হাওয়া আহি হাওয়া আহি থাকে মানে গরম হব নিদিয়ে মেশিনটি হিট হব নিদিয়ে তো শুনা পাইছে সাইকে আপনাদের গাইস তো গাইস পুরো ফিটিং করা হয়ে গেল আর মোর পিছফালে চাইলক আপনাদের পুরো ফিটিং করা হয়ে গেল মেশিনের পাওয়ার দিয়ে দিছো আর এটা কোড লগাম তারপর নো কপিরাইট গান লগাম তারপর আপনাদের শুনাই আছো আর তারপর মিক্সারের লগত কানেক্ট করে কিনে বজাম আর তারপর গ্যাস মানে পুরো দুই ঘন্টা বজাম মানে মেশিনটা কিমান গরম হয় হিট হয় তো চাম আর আপনার মানে যদি গরম হয় আপনার জানাই দিম আর যদি মানে এনেকা এই মেশিন কোনোবাই ইউজ করে আছে আর যদি ইউজ করে আছে 510 বজায় তো আপনাদের কেনকা সার্ভিস পাইছে প্লিজ মোক কমেন্ট করে দিব কারণ মানে ফার্স্ট টাইম 500 ওয়ার্ডের লগত 500 আহুজার বক্স তো বোঝাম মানে 510 এই আহুজার বক্স তো মই বোঝাম তো আপনাদের সাই দেখো গাইস যদি আপনার ভাল লাগে মানে সাউন্ড কোয়ালিটি যদি ভাল লাগে প্লিজ কমেন্ট করে দিব গাইস তো আপনাদের এটা শুনক মই আপনার শুনাইছো গাইস তো গাইস এটা গান লগাই আছো তো শুনক আপনাদের পুরা গানটা লগাই আছো আর আপনার শুনাইছে ধুনিয়া করে তো শুনক গাইস তুই মেরা রোজ কমল রোজ তুই মেরা রোজ কমল রোজ ভিজবা দে দিয়ে কিতে দে দিয়ে তেরি আজ দায় রাত রাত তেরি আজ দায় রাত রাত দে দিয়ে কিতে দে দিয়ে তেরি আজ দায় রাত রাত তেরি আজ দায় রাত রাত জুড়ি সজনা জব পাস না আয়ে ও দিল পে লাত লগায়ে ও মেরে তু দুশ্মন হো না দুশ্মন ক্যো হো ও বলমা ক্যো ও তুনে মেরি ঢোল বজা দে ये ऐसे कैसे नाच ना चाह दे ओ मेरे तू दुश्मन हो ना दुश्मन कैसे तू मेरा रोज रोज कमल तू क्लोज তেরি আজ দায় রাত রাত চল ভাগ চলে কহিয়া যাহা রাত কটে ওহিয়া তেরি আজ দায় রাত রাত জুলি লিপ লিপ ধুনে তেরে কেটে দা না না হাঁ কুছ জুলি ধুনে তেরে কেটে দা হাঁ কুছ জুলি তো
তো গাইস মই আপোনালোকৰ সাউণ্ড টেষ্ট শুনালো পুৰা এটা গান বজাই দিলো মানে এতিয়া লগে মেচিনটো একো গৰম হোৱা নাই আৰু আপোনালোকে শুনক পুৰা ফেন চুলি আছে পুৰা কুলিং সিস্টেমটো মজা মানে একদম পুৰা ফেন চুলি থাকে আৰু মেচিনটো মানে গৰম হ'বই নিদিয়ে আৰু মই পুৰা 2 ঘণ্টা বজাম লৈছো আৰু পুৰা 2 ঘণ্টা বজাম যদি মানে গৰম হয় ভিডিঅ' লাষ্টত মই কৈ দিম গৰম হৈছে বুলি আৰু এতিয়া লগে মানে গৰম হোৱা নাই আৰু বজাই থাকিম পুৰা 2 ঘণ্টা বজাম আপোনালোকক আৰু গাইস আহুজাৰ 500 ডছৰ এটা ভাল কথা মানে আগফালে বহুত সাউণ্ডটো ঠিলে আৰু পিছফালে বেছটো যায় মানে পিছফালে থাকিলে কথা পাতি থাকিব পাৰে কিন্তু গমে নাপায় কিন্তু আগফালে থাকিলে গাইস কথা পাতি থাকিব নোৱাৰি বাৰু কিন্তু পিছফালে বেছটো পুৰা গুমগুমাই থাকে কাৰণে কথা পাতি থাকিব পাৰে আৰু এতিয়া মানে সাউণ্ড টেষ্ট চলি থাকিব পুৰা 2 ঘণ্টা চলি থাকিব যদি মানে মেচিনটো হিট হয় তেতিয়াহ'লে মই আপোনালোকক জনাই দিম আৰু আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল মানে সাউণ্ডৰ কোৱালিটিটো কেনেকুৱা আছে প্লিজ কমেণ্ট কৰি দিব তো এতিয়ালৈ বাই বাই ভালে থাকক সুখে থাকক মোৰ ভিডিঅ' চাই থাকক তো বাই বাই গাইস তো এতিয়া মানে আহুজাৰ ল' আহিব 810 তো যদি আহে বিহুৰ আগত হয়তো ভিডিঅ'টো পাব পাৰে যদি গাইস ভিডিঅ'টো লাগে কমেণ্ট কৰি দিব তো গাইস এতিয়ালৈ বাই বাই